ভোগালী বিহু আহি আছে আৰু ভোগালী বিহু বুলি কোৱাৰ লগে লগে পিঠা পনাৰ সমান্তৰালকৈ অসমীয়া সমাজৰ বিবিধ জলপান তৈয়াৰ কৰাত ব্যস্ত হৈ থাকে মহিলাসকল আৰু গহপুৰৰ ঘাইগাঁৱত উপস্থিত আছো ঘাইগাঁৱতো একেই পৰিৱেশ এইকেইদিন যিসকল মহিলা আছে ঘাইগাঁও অঞ্চলৰ প্ৰত্যেকৰে ঘৰে ঘৰে আখলত গোট বান্ধি বান্ধি এনেদৰে বিবিধ জলপান তৈয়াৰ কৰাত ব্যস্ত হৈ আছে এয়া আখল আখলত তেওঁলোকে এয়া কৰাই গুৰি তেওঁলোকে প্ৰস্তুত কৰিবৰ বাবে তেওঁলোকে যিখিনি পদ্ধতি সেয়া তৈয়াৰ কৰি আছে তাৰ সমান্তৰালকৈ বিবিধ জলপান তেওঁলোকে তৈয়াৰ কৰি উলিয়াইছে বজাৰ চাউল কোমল চাউল চিৰা এয়া ঢেঁকী শব্দত ৰজন জনাই আছে পৰিৱেশ কিয়নো মাঘ বিহু বিহু বুলি ক'লে ঢেঁকীটো আমাৰ অসমীয়া সমাজৰ প্ৰধান সম্বল কিয়নো ঢেঁকীতেই পিঠাগুড়ি খুন্দি বিবিধ বিহুৰ যিসমূহ সামগ্ৰী সেয়া তৈয়াৰ কৰে এয়া পৰিৱেশ এক নিভাঁজ পৰিৱেশ মোৰ সতীৰ্থই দেখাই আছে এই মুহূৰ্তত এয়া ঢেঁকী দি আছে গাঁৱৰ বোৱাৰী তেওঁ ঢেকী দি থকা পৰিলক্ষিত হৈছে পদ্ধতি সেয়া তৈয়াৰ কৰি আছে আপোনাৰ ওচৰলৈ আহিছো বিহু বুলি চাগে গাত তত নাইকিয়া হৈছে যিহেতু মাঘ বিহু পালেহি মাঘ বিহু ভোগালী উৰুকাৰ নিশা খানা খোৱা সোৱাদেই সুকীয়া আপোনালোকে দেখিছো বিধে বিধে জলপান এ আমি হেৰি পিঠাগুৰি খুন্দি আছো পিঠা বনাবৰ কাৰণে আমি পিঠা তিল পিঠা বনাওঁ নাৰিকল পিঠা বৰপিঠা জলপান কি কি তৈয়াৰ কৰি জলপান কৰাই জলপান তাৰপৰা চিৰা ভজা চাউল

খন্দৈ পেলাই বৰপিঠা বনালোৱে ইতিমধ্যে আকৌ বনাম বৰপিঠা বিহুত যদি এইবাৰ ঘাইগাও অঞ্চললৈ আলহী আহে বিধে বিধে খাবলৈ পাব হয় হয় জানো হয় আমি আকৌ তিল পিঠা বনাম নাৰিকলৰ লাৰু তিলৰ লাৰু তাৰপৰা নাৰিকলৰ চিৰা উম হাঁহ আহিব তাৰপিছতে ব্ৰইলাৰটোতো থাকেই হাঁহো আহিব দহ বাৰটা হাঁহে মাহে এসাঁজ হয় হয় নিশ্চয় আৰু দেখাব এনেদৰে ঢেঁকীৰ শব্দত ৰজন জনাইছে চৌদিশ আৰু তেওঁলোকে পিঠা পনাত একাংশই বনাইছে একাংশই আৰু বনাব ইতিমধ্যে মাঘ বিহু বুলি কলে এষাৰ দৈৰ সৈতে বিবিধ জলপানসমূহ খোৱাৰ আনন্দই সুকীয়া এইবাৰ আপোনালোকৰ হব আৰু জলপান দৈ গোটাবান নাই দৈটো চলিব বিধে বিধে আৰু মাঘৰ বিহু বুলি ক'লে নানান ধৰণৰ ভোগ ওলায় মাছ মাংস জা জলপান পিঠা পনা দৈ চৈ হয় নিশ্চয় যিহেতু ভোগালী বিহু হ'ল ভোগৰ উৎসৱ আৰু সকলোৰে অপাৰ আনন্দ অপাৰ উৎসাহ দেখা যায় মহিলাসকল বিশেষকৈ যথেষ্ট ব্যস্ত থাকে পিঠা পনা তৈয়াৰ কৰে জলপান তৈয়াৰ কৰে মুঠৰ ওপৰত ব্যস্ততাৰ সীমা নাই এইকেইদিন মহিলাসকলৰ আৰু গহপুৰৰ ঘাঁহি গাওঁ অঞ্চলতো এনেদৰে মহিলাসকলৰ মাজত পিঠা পনা জলপান তৈয়াৰ কৰি অপাৰ আনন্দ দেখা গৈছে আৰু এনেদৰে আমি গহপুৰৰ ঘিগাওঁ অঞ্চলৰ এই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিলো